Hey dosto, welcome back to my second channel Dimpus Blog. Kerelar pora, sangat borong hundi ya sih. Iya, bisa kerelar botor. Nari kol kok. Jadi kami hotel rumor pora goyel su board house. Aji board house hot kije kerelar feelings mana thori lo. Kerelai jitu feel dia na. Belek zakai dibunuh hari mana nari kol kok sih. Itu amar hotel room sok. Aru etia goyel su back seg lo hagoror mazot. Kan jahaz board house boleh juga ye. Foto dekai di su kerelar boleh kule ye. Ini goyel su balap. Aru eibar mau kerelar iman di nata guh. Mana alap kiba kiri problem ya sih. Next aru mau kerelar dahim. Kerelar bohut puri bolong katai ya sih. Eibar mana bohut taratari hui gol mana. Potok ke akhmat ban পানীয় হল মানে যেতিয়া মই কেৰেলাত আছিলোঁ তো দিয়াই নাছিলোঁ নেক্সট ফালকে আহি দেখাম কিন্তু চাওক না পৰিৱেশ পুৰা অসমৰ দৰে হয় কেৰেলাৰ পৰিৱেশটো মানে যিটো হাৱা মানে পুৰা সাগৰ আৰু ইয়ে ৰহা আমাৰ দন ভাইয়া হাই বলডু কেছা ৰহা কালকাৰা জবৰদস্ত আৰু কেৰেলাত বহুত হোটেল আছে আপোনালোকে আহিলে পাব আৰু এনেকুৱা এটা বম হোটেল ৰুম আমি লৈছোঁ ফাইভ ষ্টাৰ নহয় হলিও সেই লেভেলৰ এই চাব অটোমেটিক খোলা যাব দেখোন জি বিশেষ কেৰেলা विशिष्ट केरला केरला में सबसे देखने का मतलब क्या क्या है यहाँ पे केरला में नेचुरल प्लेसेस बहुत है अच्छा। इधर अलप्पी में बोट हाउस फेमस है अलप्पी में हुआ अलप्पी में है हाँ। अभी हम अलप्पी में है अलप्पी में बोट हाउस है हाँ। बोट हाउस जो है इधर में रात को जाएगा सुबह जाएगा फिर नेक्स्ट दिन सुबह तक चेकआउट कर सकता है अच्छा तो 24 आवर्स बोट हाउस में एंजॉय कर सकता है ओके दादा एंजॉय करने ही जा रहा है अभी ये है केरला के बीच से जा रहा है ऐसा मुद्दे हेलमेट तो दुकान आई एम मिसिंग माई हेलमेट दुकान है नो प्रब्लेम मोबाइल में चाह पार मानने केमेरा लगे थो आसे ना चाउर पृथ्वी जिको ठाईर मोर हेलमेट दुकान चाह पार केमेरा रे मन तो बहि मीन मैं कस्टमर ना दे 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 और लोकल चिप्स खाई लो लोकल चिप्स है सालानी नई आम जी पाओ सालानी है लोकल सब আৰু চাউথ ইণ্ডিয়াৰ মানুহ নিজৰ ভাষাটোৰ প্ৰতি কিমান এটা সেই মানে চব এওঁলোকৰ ভাষা ইংলিছ কেতিয়াবা ক'ব আজি দেখা পাব অলপমান বাকী যিমান ভাষা কোনোবাই বুজি পা পাবি নাপা মৰি যা মানে আমাৰ ভাষা লিখিম চাওক চব দুই এটাই ইংলিছ কিন্তু সবচে বেছি এডুকেটেড প্লেচ এইখনে কেৰেলা ইণ্ডিয়াৰ ভিতৰতে সবচে শিক্ষিত মানুহ ইয়াত মানে পাণ দোকান হওক মিঠাইৰ দোকান হওক যি দোকানে নহওক কিয় কলটো থাকিবই সব দোকানতে কল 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 তাৰ তামাম কল পাই নেকি এতিয়া বহুত কল পাই আপোনাক মই পাণ দোকান দেখাই দিছোঁ এনেকুৱা এখন পাণ দোকান নাপায় নাপায় য'ত কল নাই চাওক কেৰেলাত কল আৰু নাৰিকলে মেইন কল অলপ দূৰ আহিব কল নাৰিকল আৰু কলে মেইন এইফালে নদী টাইপৰ সেইটো সাগৰত পৰিছে এইফালে আমি ৰাস্তাৰে গৈ আছোঁ নদীৰে নাও চলি আছে বা নাৱে নাও কিমান নাও চাওকচোন সাগৰৰ পৰা বৈ অহা কিছুমান সুতি হয় চহৰৰ মাজলৈকে আহিছে ইয়াত আপুনি নাৱত উঠি এনজয় কৰিব পাৰে কেৰেলাৰ ফিলিংচ ইয়াতে এইয়ে কেৰেলাৰ ফিলিং মানে এইয়ে বুকিং কৰা আছে নেকি বুকিং কৰা আছে আমাৰ হট হাউচ বুকিং কৰা আছে হাউচ বোট তাতে থাকিব পাৰে তাতে মানে পিছনৰ সেইজনৰ চব আছে হাউচ বোট বুলি কয় আৰু তাতে হাউচ বোটত যোৱাৰ কাৰণে ইয়াত আমি গাড়ীখন পাৰ্কিঙত থ'ব লাগিব আৰু ইয়াৰ পৰা আগত হাউচ বোট এইবিলাক ৰখি আছে এই তাত তো হাউচ বোটবিলাক সব পার্ক করা আছে আপুনি ইয়াত আগৰ পৰা বুকিং কৰি থব পাৰে বা এতিয়া ইমান মানুহ নাই তো ইয়াত ডাইৰেক্ট আহি বুকিং কৰিব পাৰে আমাৰ আগৰ পৰা বুকিং কৰা আছিল এতিয়া আমাৰ হাউচ বোটখনলৈকে গৈ আছোঁ এইখনৰ নাম ফ্ৰেন্স তো এইখনৰ নাম কি আছে এইখনৰ নাম ফিয়াৰলেন এইখন নাম ফিয়াৰলেন হয় ষ্টেডিয়ামত ধৰে এইখন মানে বহি বহি মানুহ ৱেট কৰিব পাৰে এণ্ড দিছ ইজ আৱাৰ হাউচ বোট ৱেলকাম টু কেৰেলা হাউচ বোট তো দেখাই দিছোঁ আমাৰ ঘৰ জাহাজখন হাউচ বোটৰ অসমীয়া ঘৰ জাহাজ ইয়াত আপোনাৰ চব আছে বেডৰুম আছে ইয়াত এইটো বেডৰুম ধুনীয়াকৈ ৰাখি ৰাতি শুব পাৰে আপুনি শুই শুই খিৰিকিৰে প্ৰকৃতি প্ৰাকৃতিক দৃশ্য উপভোগ কৰিব পাৰিব কেৰেলাৰ আৰু এইফালে বাথৰুমো আছে এইফালে পুৰা ফাৰ্ষ্ট ক্লাছ হাই ফাৰ্ষ্ট ক্লাছ বাথৰুম আছে কোনোবা আছে নাকি নাই দে ওপৰলৈকে ওপৰত আপুনি পাৰ্টি কৰিব পাৰে ইয়াত कैसा मतलब ये राजा महाराजा की जैसा बैठ के आप एन्जॉय कर सकते हैं আৰু খানা বিনা আপোনাক হাউচ বোটৰ পৰা দিব টিকেটত থাকে আৰু আমি আমি আছোঁ ইয়াত ইয়াত এলোপি সেই সাগৰত মাজলৈকে যাম বলক মাজত সৰু সৰু দ্বীপ নাৰিকলৰ গছ গছৰ কাষে কাষে বেক ৱাটাৰ বেক ৱাটাৰ মানে সাগৰৰ পানীটো গুচি অহা হ্ৰদ টাইপৰ এই হৈছে কেৰেলা বৰ্তমান বেছি টুৰিষ্ট নাইয়ে টুৰিষ্ট থাকিলে কিমান হ'ব হয়তো বৰ্তমানো চাওক কিমান এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ নাৱে ন মেইন পইণ্টটো ইয়াতে নেকি এইটোৱে নেকি মেইন পইণ্ট আৰু ড্ৰোন চোনটো নাইয়ে সেইবাবে মোৰ এই বিখ্যাত দানদাদালৈকে আশ্ৰয় কৰি পিনে Thank you.
আছো এই পরিবেশ তো আর কত না পাই কোটা সুসাওক এই বিলাক হরু হরু সব গাও গাওর মাঝে মাঝে রাস্তা হাগরৰ পৰা কাটি হোৱা হুটি দিস ইজ গ্ৰেলা এনে কো অলপ ডাঙৰ ডাঙৰ আপুনি বোতল লবা পাৰে আমাৰ খান হৈছে প্ৰাইভেট মানে আমি কেইটাত বাদে আৰু কোনোই নাই যদি এনে কো লয় আপুনি এই বিলাক মানে বহুত মানুহ একে লগে যাই পিনে ফুৰাই আনিব আমাৰ খনৰ পৰা ৰাতিও থাকিব পাৰি আমাৰ খনত খানাও দিব খানা দিব না কি কি দিব না মাংস দিব না মাছ আৰু কেৰেলাৰ কেলা কেলা খাই খাই কল খাই খাই গৈ আছো সুখন এখন নাও এখন মাছ মৰিয়া নাও যেন লাগে নহয় নহয় তুমি দাইটো চেনি চম্পা কল নাকি হে ইলাকে হয় হে ইয়াৰে লোকাল ইলাকে বুলি কয় ইলাতি মানে চেনি চম্পা হে চেনি চম্পা নহয় মালটো চেনি চম্পা দৰে তাৰ মানে এতে ইলাতি বুলি কয় বলে বহুত কলৰ বাগান আছে কলৰ বাগানে বাগান আৰু কি কম আৰু এই তিৰিতে বাসন ধুই আছে ইলাকি কলৰে চিপস কলৰ চিপস লোকেল কলৰ চিপস মজা এইটো হৈছে কতৰা কাতৰা বুলি কয় আমাৰ যেনেকৈ থালি এটা ভাতৰান্দা যি বম বমে কাস্তা যদি ভাতৰান দিয়ে তেনে থালি এটাত উঠে পেনে এনেকুৱাকৈ ঘূৰি থাকিব দিয়ে মস্ত ডাঙৰ এটা থালি লৈ আহক কাজত ভাতৰান্দা আৰু তাত বহক বহি পিনে এনেকৈ মাৰিব পাৰি দিছ ইজ কতৰা এইটো ভাৰত ল'ব পাৰে যি ইচ্ছাহে কৰিব পাৰে চেন্নাই চৰি কেৰেলা বৰ্ষৰে মেঘা মেঘা সেই গানটোত যি আছিলে সেইটোৱেই আৰু এইবিলাক যে মানুহৰ ঘৰত দেখিছে এখেতসকলৰ ৰাস্তা নাই মানে এই নাও এই নাওবিলাক যে দেখিছে নাৱতে অহা যোৱা কৰে মানে ভেনিচ বুলি ক'ব পাৰি ভেনিচ ভেনিচ ইটালীৰ ভেনিচ সৰু সুৰা আৰু আমাৰ নাওখনত ড্ৰাইভাৰক কলি হ'ল যে তাতে ৰাখি দি এইখন ৰেষ্টুৰেণ্ট আছে ৰেষ্টুৰেণ্টত খাব পাৰোঁ আমি আৰু যাত্ৰা আৰম্ভ কৰিম তো এনেকুৱা যদি আপুনি চাউথ ইণ্ডিয়াত ট্ৰিপ ল'ব ইচ্ছা কৰিলে কেৰেলা ট্ৰিপ আমাৰ অসমৰে এছাম ট্ৰেভেল উত্তম দাৰ জৰিয়তে ল'ব পাৰে উত্তম দা এনেকুৱা ট্ৰিপ প্ৰভাইড কৰে তো এই নাম্বাৰটোত যোগাযোগ কৰক ফ্লাইট টিকেট হওক ট্ৰিপ হওক চব মানে কৰি দিব আপোনাক কম দামত খুব কম দামত অসমৰ ইমোশ্যন ৰাখি পাৰি তো যোগাযোগ কৰিব স্পীড ব'ট আহি গ'ল আমাৰ ইয়াত উঠিব পাৰে আপোনালোকে তো ডাঙৰ নাওত উঠি থাকোঁতে সৰু নাও আহিব আপোনাক একপাক ঘূৰাই আনিব টকা ল'ব তাৰ কাৰণে কিন্তু মই নুঠোঁ কাৰণ আমাৰ অসমৰ ল'ৰা তাই মোক অলপ আগত উঠাব চাই থাকক পিঠি উত্তম দা সাঁতৰিব জানে না সাঁতৰিব নাজানো ঠিকি যাম দে পৰিলে ইয়াত পৰিলেও একো নহয় কাৰণ পানীটো ধান নাই ন সাগৰৰ পানী কি নদীটো নহয় ন কোনো প্ৰব্লেম নাই এতিয়া মই ভিডিঅ' বনাম এখেতসকলে সেই কৰিব তো আপুনি ধৰি লওক আপুনি তাতে আছে মই ভিডিঅ' বনাই আছোঁ এনে একপাক ঘূৰাই আনিব তাতে 200-300 টকা ল'ব এনেকৈ চলি আছে আৰু কেৰেলাখন এইবিলাক বিজনেচেৰেই টুৰিজিম মেইন এই কামটো মই ব্ৰহ্মপুত্ৰ নদীত কৰিছিলোঁ মোৰ সেই ভিডিঅ'টো বহুতে চোৱা নাই ডিচক্ৰিপশ্যনত লিংক আছে এই ভিডিঅ'টো চোৱা হোৱাৰ পিছত চাব ব্ৰহ্মপুত্ৰত মই এনেকুৱাকৈ স্পীড ব'টত বৈয়ে পেয়া স্পীডত গৈছিলোঁ এন ডি আৰ এফৰ তৰফৰ পৰা এই মানে ৰাইডটো মোক দিছিল আপোনালোকে চোৱা নাই যদি ভিডিঅ'টো চাব বৰ্তমান মই এই নাওখনত অকলে দস্ত কোনো নাই সকলে বেলেগ বেলেগ ঠাইত গ'ল এক ছেকেণ্ড বে নাৰিকল গছৰ টেকলি লাগিছে যি টেকলি মাটিত টেকলি তে এনেকৈ নাওখন ৰখি দিলে আমাৰ ইয়াত আমি এতিয়া মাছ কিনিম সেই মাছ এখেতসকলক দিম এখেতসকলে ৰান্ধি দিব মানে বোটৰ মানুহে মাছ মাছ ধৰিব ৰখিছোঁহে সৰুটো মাছ ধৰোঁ এফালে মাছ ধৰিব লাগে তো লংগৰ বান্ধি দিলে আমাৰ নাৰিকল গছত টেকলি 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 লগাল নাৰিকল গছত তলত যাওঁ বলক সোমবাৰ কেৰেলাৰ দ্বীপত ভৰি দিলোঁ সিয়াত সাপ চাপ বহুত আছে দেই কিন্তু চাব আমি এতিয়া আগত মাছ বেছি আছে মাছ কিনিব যাম এইটো সম্পূৰ্ণ এটা ৱাইল্ড বনৰীয়া এক্সপিৰিয়েঞ্চ অলপমান পিছলি গ'লে সাগৰত পৰিম সাগৰ মানে সেই আৰু ব্লেক ৱাটাৰ ক'ত নিয়ে অলপমান যদি ভৰিখন শ্লিপ খাই ন পূৰা সাগৰত কিমান বা ধোৱা আছে নাজানো চাওক না বে হাও চেচে দে আৰ কোনফালেৰে গৈ আছো এ তো টেনশ্যন নল'ব আপোনালোকে আহিলে এইবিলাক কৰিব নিদিয়ে আমি জাষ্ট অলপমান নিজে বোলো যাম এনেতো এখেতসকলে লৈ আহি এই আগত আৰু বহুত নাও আছে বলক আৰু দূৰৰ পৰা আমাৰ সৌখন প্ৰাইভেট নাওখন কি ধুনীয়া লাগিছে চাওক ৱাহ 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 চাওক বহুত ডাঙৰ সেইখন বহুত মানুহ যায় কিন্তু বহুত মানুহ যোৱাতকৈ প্ৰাইভেটলি বেছি ভাল লাগে আৰু আহি আহি মেইন বস্তুটোৱে পালোঁ লোকেল মদ এইটো মদ মানে সেই ৰাইচ বিয়াৰ আৰু আমাৰ যেনেকৈ আপং ৰুহি খাই চাবলৈ কেনে লাগে লাও পানী সাজ যেনেকুৱা ইয়াত তেনেকুৱা এইটো খেজুৰেৰে বনাই নেকি খেজুৰ গছৰ ৰসে দি বনায় ঠিকেই আছে দক খালোঁ দক আৰু গোৱাত যায়ো খাইছিলোঁ ফানি মানে ট্ৰেডিশ্যনেল যিবিলাক ট্ৰেডিশ্যনেল যিবিলাক ড্ৰিংকছ কেৰেলাত কিমান অসমীয়া ল'ৰা আছেনো কাম কৰা ল'ৰা ছোৱালী
প্রত্যেকটা বটর এজন এজন মানে অকুমিয়া লড়া আছে মানে আছে বাপরে হলো প্রায় 500,000 মান আছে আছে গতে কেরেলাখনত 500,000 মান হেদিন হোটেল গৈছিল হোটেলত লক পাইছিল বহুত ভাল লাগে লক পালে এনেকবা দা ভাই থ্যাংক ইউ থ্যাংক ইউ আর হউ খউ খুজন এজন অকুমিয়া লড়া লক পাইছু ভাল লাগে মানে সব অকুমিয়া অকুমিয়া আর মক লক করিব এজন অকুমিয়া লড়াই মানে স্পিড বোট লৈ আহি আছে তো ইয়াত রখি আছো হিতে কোট বাহি ফাইনালি আহি গল এয়া সা Hey, bye. To speed boat ya, thank you, thank you. Thank you, bahut bhal lagi, bahut bhal lagi. Oh my god, yaar, kamu sa. Actually, mujhe bhi bahut bhal lagi. Hello. Thank you, bahut bhal lagi. Oh god, ma? God, Dibrugarh. Kya bahut Special thanks, Pasanda bhai. Pasanda bhai, apna number, apna call kori Thank you. Aro tete 300 taka bhori তুমি ভাই কি মালায়ালম ভাগাই কি গলা ও মালায়ালম 70% শিখিছো তো মানে এক বছর ইয়া থাকিলে মালায়ালম ভাগাই কিবা পড়া যায় কি যাও খালি গুটে বিলাক মানে মালায়ালম মান থাকিব লাগিব তেতিয়া কথা সাটা পাতিলে তো মই মই ভাত খাই আছো মালায়ালমত কেনে কবা হবো জ্ঞান সরকাইছি জ্ঞান সরকাইছি এতিয়া আমি যাম কি হবো এটু জ্ঞান প করছো স্পিড বোটে পোয়া তো নান প আলা আল্লাহ বস্তা হ্যালো সাইয়ে Tuh, bahut besi bhal lagil bhai lok pai. Oke. Eti amar khana ready korise sa hosbotot. En ene koke tumalokor ki ma ki man khon hosbot ase? Hosbot ase. Acha. Kono bhai jodi contact koriba bisare tumok. Nishchoy. Tumar Instagram ID tu diba. Instagram moi nosla. Ki sala? WhatsApp mu number di dibo description. Thik ase, di dim, di dim. Nishchoy. Da bahut bhal lagil da. Okhon gulo lok pai asu. Ekdam ekdam lok. Oke. Thik ase da. Bye bye. Bye bye. Thank you Pasanda bhai. Ta to. Pasanda bhai pura namo leisu bhai. Ha. Uttam uttam uttam. তো ঠিক আছে তো বেলেগে বেলেগ তো বহুত বেছি ভাল লাগে কোনোবা অসমে লড়া এনেকুৱাকে আহিলে মানে অসমৰ পৰা চিনাকি মানুহ তো বহুত বেছি ভাল লাগে এনেকুৱা চিনাকি মানুহ কোনোবা আহিলে এতিয়া ভাত চাওক মানে নাও মানে জাহাজ ভাত চাত খাই এতিয়া আমাৰ পুনৰ জাৰ্ণি আৰম্ভ এতিয়া এনেকে যাম য'ত পৰা উঠাইছিল তাত নামাই দিব তাৰপিছত গুচি যাম মানে চাই থাকক আর বড়খন আইলে এক টপ দুই টপ কে কি মজা লাগিছে সব না তো বড়খন হওয়ার কারণে আমার বিছনাখন তলৰ পিনে লৈ আহিল হেই ফালে এই তিরপাল দিব আরম্ভ করিলে ওয়াও মই তলা শুই আছো রম আর এই ফালে সক ইয়াতো পানি তাতো পানি আর মাজত ভলিবল খেলে আছে এটা সক কি সাল এটা ভলিবল না কি বলে এটো হ্যান্ডবল ভলিবল এই ঘর মানুষ সক বানপানি ডুব জনাই দক আৰু আমি আমি আৰু আমি জোৰ পৰা কৈছিলো পুনৰ আহি পালো আৰু মোক ৱেট কৰি আছে হাই ভাই এইখন নেকি তোমালোকৰ ৰাতি আতে ইয়াতে থাকা বাপ ৰে বাপ মজা তো আহিলো বতৰ পৰা নামি তো আহিলো হাউচ বতৰ পৰা নামি আৰু ইয়াত চাওক আৰু লগ পালো আমাৰ আমাৰ ঘৰ ক'ত আছিল মানস বাছৰি বাগান অ বৰপেটাৰ মানসত হয় আৰু বৰপেটাৰ মানসত বৰপেটাৰ মানসত তাৰমানে ইয়াত বহুত অসমে লগ পাইছো তা যাওঁ আৰু নাকি আৰু এতে কেৰেলাৰ চিপস খাওঁ যদি আপোনালোকে ট্ৰিপ বুক কৰিব ইচ্ছা কৰে মই ক'লোৱে ডিসক্ৰিপশ্যনত নাম্বাৰ আছে এছাম ট্ৰেভেল তাৰ দ্বাৰাই